ৰিমোটৰ অসমৰ লাখ লাখ মহিলা কল্লৈ দিবলৈ লৈছো ডাঙৰ খবৰ। তো যি সকল মহিলাই ভিডিওটোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথম প্ৰাহেক লৈ চাই থাকিব, কিয়নো অসম চৰকাৰে ইতিমধ্যে মহিলাসকলক টকা প্ৰদানৰ ডেট ফিক্স কৰিছে। তহা 10 নৱেম্বৰ তাৰিখে অসমৰ লাখ লাখ মহিলাৰ বেংক একাউণ্টত অসম চৰকাৰে সোমাই দিব চৰকাৰী ধন। তহা 10 নৱেম্বৰ তাৰিখে অসমৰ কোনবোৰ মহিলাসকলে চৰকাৰী ধন লাভ কৰিব যদি আপোনালোকে জানিব বিচাৰে তেন্তে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম প্ৰাহিক লৈ চাই থাকিব। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো এতিয়াই শ্বেয়াৰ কৰি দিব। অসম চৰকাৰে মহিলাসকলক টকা প্ৰদান কৰাৰ বাবে এনেকুৱা এখন আপডেট আগতীয়াকৈ প্ৰদান কৰিছে। তো ইয়াতে কি লিখা আছে বিতংভাৱে পঢ়ি বুজাই দিছোঁ। তো ইয়াতে লিখা আছে অসমৰ প্ৰেক্ষাপটত মাহৰ 10 তাৰিখটো সদায় বিশেষ পেঞ্চন আৰু অৰুণোদয়ৰ দিন। এই দিনটোতে মহিলাৰ পৰা বৃদ্ধজন তথা দিব্যাংগজনৰ অৰ্থনৈতিক সুৰক্ষা প্ৰদানৰ অৰ্থে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰে তেওঁলোকৰ প্ৰাপ্য মাহিলী ধনৰাশি প্ৰেৰণ কৰে। এই প্ৰক্ৰিয়াৰে উপকৃত হিতাধিকাৰীৰ সংখ্যা বৰ্তমান 42,29,879। অসম চৰকাৰৰ ঘোষণা অনুযায়ী অহা 10 নৱেম্বৰ তাৰিখে অসমৰ 42,29,879গৰাকী হিতাধিকাৰীৰ বেংক একাউণ্টত প্ৰদান কৰিব চৰকাৰী ধন। লগতে অসম চৰকাৰে প্ৰতি মাহৰ 10 তাৰিখটো পেঞ্চন আৰু অৰুণোদয়ৰ দিন হিচাপে ঘোষণা কৰিছে। তহা 10 নৱেম্বৰ তাৰিখে অসম চৰকাৰে অৰুণোদয় আঁচনিৰ উপৰিও আৰু কোন কেইখন আঁচনি টকা হিতাধিকাৰীসকলক প্ৰদান কৰিব এতিয়া আপোনালোকক বিস্তাৰিত জনাইছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম প্ৰাহেক লৈ চাই থাকিব। লগতে ভিডিঅ'টো ভাল লাগিলে এতিয়াই ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গক চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰক। তেতিয়া আপোনালোকক আঁচনি কেইখনৰ বিষয়ে বিস্তাৰিত জনাইছোঁ। তো কোনকেইখন আঁচনি টকা অসম চৰকাৰে অহা 10 নৱেম্বৰ তাৰিখে প্ৰদান কৰিব এতিয়া আপোনালোকক জনাই দিছোঁ। তো আঁচনি কেইখন হ'ল ক্ৰমে অৰুণোদয়, শহীদ কুশল কোঁৱৰ সৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি, ৰাষ্ট্ৰীয় দিব্যাংগ আঁচনি, বিধৱা পেঞ্চন আঁচনি আৰু বৃদ্ধ পেঞ্চন আঁচনি। তো এইকেইখন আঁচনিৰ উপৰিও এইবোৰ আঁচনিৰ টকা অসম চৰকাৰে সোমাই দিব। তো আঁচনিবোৰ হ'ল ইন্দ্ৰামেৰী সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহাৰ্য আঁচনি। এই দুইখন আঁচনিত যিসকল দুখীয়াৰ নাম অন্তৰ্ভুক্ত হৈ আছে, অহা 10 নৱেম্বৰ তাৰিখে অসম চৰকাৰে 1,250 টকাকৈ প্ৰদান কৰিব। তো এই আঁচনিবোৰৰ মাজত আপোনালোকৰ নাম কোনখন আঁচনিত অন্তৰ্ভুক্ত হৈ আছে ভিডিঅ'টো চাই আছে যদি এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। তো আজি ইমানেই, ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাই দিব। লগতে মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব।